মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ মই জানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু সুস্থ আছে। আজিৰ দিনটো ব্লগ কৰিছিলোঁ কিন্তু ভিডিঅ'টো এতিয়াহে ষ্টাৰ্ট কৰিছোঁ বাৰু। এতিয়া বনাই আছোঁ দুটা কেক অৰ্ডাৰৰ বাবে। আৰু জানেনে, যেতিয়া কেকৰ অৰ্ডাৰ থাকে দুটা দুটা থাকে, আৰু যেতিয়া নাথাকে নাথাকে বহুদিন, মানে 10 দিনমান নাছিলে অৰ্ডাৰ, আৰু আজি আছে, দুটা আছে, মানে কাইলৈ দিব লাগিব। এতিয়া বনাই আছোঁ আৰু বাহিৰত ভণ্টিহঁতে কাপোৰ স্ক্ৰীন প্ৰিণ্টিং কৰি আছে। আজি তাইক শিকাই দিলোঁ কৰিবলৈ, চব পূৰা কৰি আছে। ব'লক দেখাই আহোঁ আপোনালোকক। সেইফালে আছে মোৰ গুদাম ঘৰটো, তাতে কৰি আছে তাই। আৰু আপোনালোকক কোৱাই হোৱা নাছিলে আমাৰ যে ভাতৰ দুটা আছে, এইকেইটা হৈছে আমাৰ ভাতো, দেখুৱা হোৱা নাছিলে আৰু দেখাই দিলোঁ আজি। লালমোহন আৰু এয়া এটা কেক সিজাই থৈছোঁ আৰু এটা বনাই আছোঁ, ৰ'ব দেখাওঁ অ'ভেনত। এয়া সিজি আছে অ'ভেনত ইটো কেক। আৰু আজি আমাৰ দিনটো বনোৱাই হৈ আছে। ভণ্টিয়ে পেৰা বনালে আৰু মই বনালোঁ লালমোহন, আৰু জোন পিঠাও কেইটামান বনালোঁ, আচাৰো বনালোঁ, মানে ঢেৰ কিবাকিবি বনালোঁ আজি দিনটোত। চ' আপোনালোকক অলপ অলপ এই ভিডিঅ'টোতে সকলোবিলাক দেখাই দিওঁ। আৰু বনাবলৈ লৈছোঁ এতিয়া লালমোহন। ভাবিলোঁ আজিৰ ৰেচিপিটো এইটো ভিডিঅ'তে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি, কাৰণ লালমোহন বিভিন্ন ধৰণে বনায় সকলোৱে, আৰু মই যিটো প্ৰচেছত বনাওঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ। এৱা গাখীৰ অলপ গৰম কৰি তাতে অলপ ঘিউ দি দিলোঁ আৰু পাউডাৰ গাখীৰ যোগ কৰি লৰাই লৰাই এয়া অলপ টান মাৰি আহিছে। আৰু এতিয়া কেৰাহীখনৰ পৰা ভালদৰে গোটেইখিনি লৰাই লৰাই এটা এই লাডুৰ দৰে হৈ যাব। তাৰপাছতে আপোনালোকে ষ্টীলৰ ঢাল এখনলৈ কাঢ়ি অলপ ঠাণ্ডা হ'বলৈ দিয়া হয়। আৰু এতিয়া এয়া চেনি পানীখিনি ৰেডি কৰি লৈছোঁ লালমোহন ডুবাবলৈ। এয়া লাডুটো চাওকচোন, মই ষ্টীলৰ কাঁহীখনত যে থৈ দিছিলোঁ, এতিয়া ধুনীয়াকৈ মঠি ল'ম আটা মুঠাৰ দৰে। আৰু আটা মানে ৰুটি বনাবলৈ যিটো প্ৰচেছত আটাটো মঠা হয় তাতকৈ অলপ ঢিলা হৈ থাকিব লাগে লালমোহন বনাবলৈ, আৰু ভালকৈ মঠিব লাগে বহুত সময় ধৰি, তেতিয়া মিহি হয় লাডুটো আৰু ক্ৰেক নপৰে তেতিয়া লালমোহনটো। আৰু ৰিফাইনত মিডিয়াম ফ্লেমত লালমোহনখিনি মই এটা এটা বেছকৈ ভাজি অলপ ৰঙচুৱা হোৱালৈকে ভাজি তাৰপিছত চেনি পানীখিনি ডুবাই দিছোঁ। আৰু চাওকচোন মোৰ লালমোহনখিনি অকণো ক্ৰেক নাই, একদম হোটেলৰ দৰে হৈছে। আৰু এটা মই আপোনালোকক ফালি দেখাই দিছোঁ কিমান ছফ্ট আৰু জুচি হৈছে, চাওকচোন। আৰু এইখিনি হৈছে পেৰা, কৈছিলোঁ যে ভণ্টিয়ে বনাইছিলে বুলি, আপোনালোকক দেখাই দিছোঁ আৰু। আৰু এয়া আচাৰ বনাইছিলোঁ, সেয়াও দেখাই দিলোঁ আজিৰ ভিডিঅ'টোতে। আৰু বিশেষ নাই, আজিলৈ আহোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে এটা লাইক, এটা কমেণ্ট আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব।